হেল্ল' এভৰিওৱান, কৰবিজ ফেমিলি ব্লগলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ মোৰ ইয়াৰিং কালেকশ্যন। ইয়াৰিং কালেকশ্যনটো আচলতে মোৰ হবিৰ দৰেহে হৈছে। মৰম লগা ইয়াৰিংবোৰ ক'ৰবালৈ গ'লে য'তে দেখোঁ তেতিয়া লৈ আহোঁ আৰু পিছত পিন্ধাৰ সময়ত হ'লে কিন্তু বিচাৰি নাপাওঁ। সেইকাৰণে কি কৰিলোঁ, এই অৰ্গেনাইজাৰটো মই অনলাইনৰ পৰা অৰ্ডাৰ কৰি আনিলোঁ আৰু ইয়াতেই মই ইয়াৰিংখিনি এনেদৰে ভালদৰে ৰাখি থৈছোঁ আৰু থৈ যাওঁতে মই আপোনালোককো দেখুৱাওঁ বুলিয়ে ভিডিঅ'টি বনাবলৈ আৰম্ভ কৰিলোঁ। মোৰ দৰেই বাৰু আপোনালোকৰো ইয়াৰিং কালেকশ্যনৰ চখ আছে যদি জনাবচোন। মই কিনো, কিনি ৰাখি থওঁ, কিন্তু নিজে হ'লে পিন্ধিবলৈ পাহৰি থাকোঁ। এই বক্সটোত থৈ মোৰ খুবেই ভাল লাগিল আৰু সেইকাৰণে আপোনালোকৰ সৈতে এই ভিডিঅ'টি শ্বেয়াৰ কৰিলোঁ। এনেদৰে ৰাখিলে কিন্তু ক'ৰবালৈ যোৱাৰ সময়ত বহুতখিনি টাইম ছেভ হৈ যায়। অন্তত দৌৰাদৌৰিৰ সময়ত বিচাৰি থাকিবলগীয়া নহয় আৰু আমাৰ ইয়াৰিংবোৰ কেতিয়াবা এটাৰ লগত আনটো লাগি লাগি ধৰে, সেই সমস্যাৰ পৰাও মুক্তি পাব পাৰি। এঠাইলৈ ফুৰিবলৈ যাব ওলাই এনেদৰে বহি লৈছোঁ আৰু ল'ৰাক কৈছোঁ ভিডিঅ'টি কৰাৰ কাৰণে, আৰু তাৰ আপত্তি যে এইটো ইয়াৰিং নহ'লেও এইটো দেখুৱাবই লাগিব, এই লকেটটো তাৰ খুবেই ভাল লাগিল আৰু সেইকাৰণে মই দেখুৱাই দিলোঁ। জোনবিৰি হয় কিন্তু দেখিবলৈ খুব ধুনীয়া। আৰু এতিয়া মই আহিছোঁ ইয়াৰিং কালেকশ্যনলৈ। এইযোৰ ষ্টোন লগোৱা গ'ল্ডেন কালাৰ ইয়াৰিং হয়, দেখিবলৈ খুব ধুনীয়া। আৰু লগতে এইযোৰ হোৱাইট ষ্টোনৰ স্কুৱেৰ ইয়াৰিং, কেতিয়াবা পিন্ধোঁ কিন্তু বেছি নহয়। নেক্সট এযোৰ মোৰ ব্লেক কালাৰৰ খুব মৰম লগা থুৰিয়া আছে আৰু এই থুৰিয়াযোৰ মই মংগলদৈৰ নয়নাবাৰ পৰা লৈছিলোঁ আৰু কেতিয়াবাহে পিন্ধা হয়। কিন্তু নেক্সট এযোৰ খুব মৰম লগা ইয়াৰিঙলৈ আহিছোঁ। এইযোৰ আচলতে মোক দাদাই গিফ্ট কৰিছিলে আৰু খুব মৰম লাগে, কেতিয়াবাহে পিন্ধা হয়। কিন্তু আৰু ধৰণৰ এইযোৰ খুব সৰু ৰছীৰে বনোৱা যেন লাগে, ৱেইটটো কম দেখাত ডাঙৰ। আৰু এইযোৰো দাদায়ে দিছিলে, সি ক'ৰবালৈ ফুৰিব যাওঁতে আনিছিল। এনেদৰে সৰু সৰু বস্তু গিফ্ট পোৱা কিছুমানো মই বেলেগকো দিব নোৱাৰোঁ আৰু ৰাখি থৈ দিওঁ। আৰু নেক্সট আহিছোঁ এযোৰ সৰু ইয়াৰিং। এইযোৰ মোৰ ফ্ৰেণ্ড হেলেনাই গিফ্ট কৰিছিলে, মোৰ বাৰ্থডে নে মেৰেজ এনিভাৰ্চাৰী কিবা এটা আছিল মোৰ মনত নাই বাৰু, কিন্তু তাই দিছিলে। খুব ধুনীয়া ব্লেক কালাৰৰ কেঁচা সোণৰ। ভিডিঅ' কৰাৰ মাজে মাজে প্ৰশ্ন যে মা তুমি যে এইবিলাক ভিডিঅ'ত দেখুৱাই আছা, যদিহে এইবোৰ বিক্ৰী কৰি কেতিয়াবা খাব লগা হয় তুমি কি কৰিবা। ল'ৰাৰ কিন্তু প্ৰশ্নটো শুনি মই ভালেই পালোঁ, কাৰণ তাক এই চেগতে মই কৈ থ'বলৈ সুবিধা পালোঁ যে মানুহৰ ভাগ্য হৈছে ৰথৰ চকৰিৰ দৰে, কেতিয়াবা ওপৰ আকৌ কেতিয়াবা তল। গতিকে কাৰ ভাগ্যত কি পৰিস্থিতি কেতিয়া আহি উপস্থিত হয় সেইটো কোনেও ক'ব নোৱাৰে আৰু জীয়াই থকালৈকে আমি সংগ্ৰাম কৰি যাবই লাগিব, যেনেকৈ হ'লেও নহয় জানো। আচলতে এই ইয়াৰিংবোৰ মোৰ খুব মৰমৰ হয় আৰু এনেদৰে মই ভালদৰে সজাই ৰখাৰ মুহূৰ্ততে আপোনালোককো দেখুৱাবলৈ পালোঁ।
আৰু নিজেও মানে পিন্ধি যাব লাগে, সেইটো কাৰণে বিচাৰিও থাকিলোঁ এযোৰ, কিন্তু মই হ'লে এযোৰো নিপিন্ধিলোঁ। তথাপিতো আকৌ নতুন ইয়াৰিং দেখিলে মই কিন্তু নিকিনাকৈ নাথাকোঁ, আনি আকৌ এই বক্সতে ভৰাই ৰাখি দিম। যিয়ে নহওক বাৰু, মই এই চেগতেই ল'ৰাই ভিডিঅ'ও কৰিলে আৰু মই জুৱেলাৰীখিনিও ধুনীয়াকৈ অৰ্গেনাইজ কৰি ৰাখি থ'ব পাৰিলোঁ। আৰু প্ৰায়ভাগ তিৰোতা নহ'লে ছোৱালীৰ জুৱেলাৰী কালেকশ্যনৰ চখ কিন্তু বহুতৰে থাকে, আৰু মোৰ চখ আছে, মই ইয়াৰিং কালেকশ্যন কৰোঁ আৰু লগতে ফিংগাৰ ৰিং, এনেকুৱা ধৰণৰ বহুত কালেকশ্যন মই ৰাখি থৈ ভাল পাওঁ। এযোৰ হৈছে কেঁচা সোণৰ খুব ধুনীয়া ষ্টন লগোৱা এযোৰ ইয়াৰিং। এই ইয়াৰিংযোৰ মোৰ দাদাৰ বিয়াৰ সময়ত লৈছিলোঁ, আৰু ইয়াৰ লগতে এযোৰ আছে, এইযোৰ মই মোৰ বিয়াৰে, এই ইয়াৰিংযোৰ গোল্ডৰ হয়, গোল্ডেৰে বনোৱা মোৰ বিয়াৰ সময়ৰে ইয়াৰিং হয়। আৰু এনেদৰে এই আটাইখিনি ইয়াৰিং মই ধুনীয়াকৈ সজাই ৰাখিলোঁ আৰু যিখিনি পাৰোঁ আপোনালোকৰ সৈতে ভিডিঅ'টি শ্বেয়াৰ কৰোঁ। এইযোৰ গোল্ডতে ষ্টন লগোৱা খুব ধুনীয়া ইয়াৰিং। আচলতে ষ্টনৰ প্ৰতি মোৰ এটা বিশেষ আকৰ্ষণ আছে, আৰু এইযোৰ হৈছে কেঁচা সোণৰ এটা পুৰণা ডিজাইনৰ ইয়াৰিং, কিন্তু খুব ধুনীয়া লাগে মাজে মাজে পিন্ধিবলৈ। আৰু এইযোৰ খুব একদমেই অকণমানি ময়ূৰ থকা আৰু ময়ূৰৰ সৈতে ষ্টন লগোৱা এটা ইয়াৰিং, আৰু এইযোৰ সাধাৰণ এযোৰ ইয়াৰিং, যিযোৰ মই প্ৰায়েই মানে ৰাফ ইউজ কৰোঁ। আৰু এই ইয়াৰিংযোৰ চাবচোন, এইযোৰ মোৰ খুব প্ৰিয়। এইযোৰ হৈছে এখন শৰাই, অসমীয়া আমাৰ সঁফুৰা যিখন থাকে সেই সঁফুৰা ডিজাইনত কৰা, আৰু তাৰ লগতেই এই ইয়াৰিংযোৰ চাব। এইযোৰ আচলতে সেই সাগৰৰ শামুকেৰে বনোৱা, এই ইয়াৰিংযোৰ সাগৰৰ শংখৰে বনোৱা, আৰু এইযোৰ মই কলকাতা যাওঁতে তাৰ পৰা আনিছিলোঁ। ইয়াৰ পিছতে এনেকুৱা সৰু সৰু কিছুমান ইয়াৰিং যিবিলাক খুব মৰম লাগে একদমেই অকণমান, আৰু ৰাফ ইউজ কৰাৰ কাৰণে খুবেই ভাল হয়, এইখিনিও মই ইয়াতে ৰাখি থৈ দিলোঁ। এই বক্সটোতে আচলতে মোক বহুতে কেতিয়াবা মাজে মাজে গিফ্ট কৰা ইয়াৰিং কিছুমান থৈ দিয়া আছে, আৰু পিছলৈ সময় হ'লে বাৰু আপোনালোকক দেখুৱাম। কৰবিছ ফেমিলি ব্লগৰ আন ভিডিঅ'সমূহ চাবলৈ হ'লে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদিহে এই ভিডিঅ'সমূহ চাই ভাল পাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিবলৈ নাপাহৰিব। আজিৰ ইয়াৰিং কালেকশ্যনৰ ভিডিঅ'টি চাই বাৰু আপোনালোকে ভাল পালেনে? আৰু আপোনালোকেও এনেদৰে অৰ্গেনাইজাৰত ৰাখি থয়নে ইয়াৰিংখিনি? আচলতে থলে খুব সুবিধা হয় আৰু সেইবাবেহে এই আইডিয়াটি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। আৰু ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোক আটাইকে ধন্যবাদ জনালোঁ, আৰু পুনৰ এক নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।